নমস্কাৰ বন্ধুসকল, স্বাগতম জনালো সিম্পলি আসামিজলৈ। মই অনিমেশে আজি আপোনালোকক মই দেখুৱাব বিচাৰিছোঁ এটা অতি পুৰণা ভিডিঅ' 2010তে। মইতো আগৰ পৰাই ব্লগিং কৰি ভাল পাওঁ, কিন্তু তেতিয়া ইউটিউব নাছিলে, তথাপিও মই ক'ৰবাত গ'লে এনেকৈ ব্লগিং কৰিছিলোঁ। গতিকে সেই 2010 চনত মই তেতিয়া বগীবিলত কাম কৰি আছিলোঁ, গেমন ইণ্ডিয়া লিমিটেড কোম্পানীত। ছ' সেই টাইমত কেনেকুৱা পৰিস্থিতিত আমি কাম কৰিছিলোঁ চালে আপুনি এটা আভাস পাব। তাৰপৰাও গম পাব যে বগীবিল ব্ৰিজখন বনাওঁতে ইমান কিয় দেৰি হ'ল। আৰু আপোনালোকৰ মাজত শ্বেয়াৰ কৰিব বিচাৰিলোঁ এটা পুৰণা ভিডিঅ', গতিকে কোৱালিটি ইমান ভাল নহয়, তথাপিও সেই টাইমত মই মোৰ N73 মোবাইল আছিলে, N73 মোবাইলেদি ৰেকৰ্ড কৰা এটা ভিডিঅ', গতিকে চাওকচোন, ভাল পাবও পাৰে। আৰু যদি ভাল পায় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। মোৰ চেনেল হৈছে চিম্পলি আসামিজ, প্লিজ ছাবস্ক্ৰাইব চিম্পলি আসামিজ। থেংক ইউ। গতিকে চাহ হওক কেনেকৈ কিমান এয়া চাওক কিমান সাৱধানেৰে পাৰ হ'বলগীয়া হৈছে। কিবা কাৰণত যদি তলত পানীত পৰি যাওঁ, এই ব্ৰহ্মপুত্ৰত পৰিলে ভালকৈ সাঁতুৰিব পৰা মানুহজনেও নাবাচিব। বহুতেই দ আৰু বহুতেই কাৰেণ্ট, বহুত বেছি তীব্ৰ সোঁত আছে ইয়াত। আৰু এইডাল যে য়েল্ল' কালাৰডাল দেখিছে, এইডাল হৈছে এইডাল কংক্ৰিট পাইপ, মানে এই পাইপেদি কংক্ৰিট গৈ আছে। যেনেকৈ ৱাটাৰ পাম্প কৰি পেলাই পাইপেদি পঠায়, তেনেকৈ এই পাইপডালেদি কংক্ৰিট পাম্প কৰি থকা হৈছে আপোনাৰ পাৰৰ পৰা। এইটো এটা সঁচাকৈ অসাধাৰণ টেকন'লজি। কংক্ৰিট পাম্পৰ থ্ৰুৱেদি কংক্ৰিট পাইপেদি পানীৰ মাজৰ পিলাৰবিলাকলৈ কংক্ৰিট পঠাই থকা হৈছে। কংক্ৰিট মানে হৈছে চিমেণ্ট, বালি, এইবিলাক পৰি আছে চব চিমেণ্ট, বালি, শিলৰ এটা মিক্সাৰ। এইটো চক এই ছাইডত এইটো বয়া বুলি কয়, এইটো লোহাৰৰ যিটো আপুনি ষ্ট্ৰাকচাৰ দেখিছে, এইবিলাক পানীত উপঙি আছে সেই দূৰলৈকে। এই বয়াটোৰ ওপৰতেই এংকৰিং কৰি বয়াবিলাক লাইন পাতি পেলাই এনেকৈ ৰখা হয়। তাৰপিছত এই বাঁহৰ যিখন ব্ৰিজ দেখিছে তাৰ ওপৰত, যিখন মোৰ কলিগ হয়, তাৰ ওপৰত পাৰি বাঁহৰ ব্ৰিজখন বনোৱা হয়। আৰু এই ব্ৰিজখনৰ থ্ৰুৱেদি পানীৰ মাজত থকা খুঁটাবিলাকত কাম কৰিবলৈ মানুহো যাব পাৰে, প্লাছ কংক্ৰিট পঠাবৰ কাৰণে পাইপবিলাক ইয়াত মানে এছেম্বল কৰিব পাৰি। চক কিমান সোঁত, সঁচাকৈ এয়া চক বহুত ভয়ানক এটা পৰিস্থিতি। আৰু এইবিলাক দেখি আপুনি গম পাইছে চাগে, এইটো আপোনাৰ চলি আছে নৱেম্বৰ মাহ, এই যিটো সময়ত ভিডিঅ' বনোৱা হৈছিলে সেই নৱেম্বৰ মাহতেই চক কেনেকুৱা সোঁত পানীৰ। গতিকে আমি 4 মাহ অলৰেডি অনলি কাম কৰিব টাইম পাইছিলোঁ, অক্টোবৰৰ লাষ্টৰ ফালৰ পৰা অক্টোবৰ, নৱেম্বৰ, ডিচেম্বৰ, জানুৱাৰী, ফেব্ৰুৱাৰী, 5 মাহ। ফেব্ৰুৱাৰী লাষ্টৰ ফাললৈ মোটামুটি কাম বন্ধই হৈ গৈছিলে। গতিকে ইমান কমকৈ কাম কৰি পেলাই আমি এয়া চক ইমান সোঁত, ইমান কম টাইম কাম কৰি পেলাই বনাবলৈ এখন ব্ৰিজ দেৰি হৈছিলে। এই দূৰত ৰদ ওলাই থকা নিচিনা যিবিলাক ষ্ট্ৰাকচাৰ দেখিছে সেইখিনিয়ে, সেইবিলাকে খুঁটা হয়, তালৈ আমি গৈ গৈ কাম কৰিবলগীয়া হৈছিলে। গতিকে আজি এইকেইটা খুঁটা চক খুঁটাকেইটা বনি আছে, আৰু সেইখন বিশাল ব্ৰহ্মপুত্ৰ, সেইটো হৈছে আপোনাৰ উত্তৰ পাৰ ধেমাজি ছাইডটো, মানে ধেমাজি ডিষ্ট্ৰিক্টৰ ছাইডটো। এয়াই আছিলে সেই সময়ৰ এটা ভিডিঅ'। গতিকে এইটো আছিলে অতি পুৰণা এটা ব্লগ, মোৰ অজানিতে ব্লগ হ'ব এনেকুৱা এটা দিব পাৰিম বুলি জনা নাছিলোঁ, তথাপিও সেই টাইমত কৰা এটা ব্লগ। গতিকে যদি ভাল পায় ভিডিঅ'টো লাইক কমেণ্ট কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ। জয় আই অসম।